এতিয়া নিউজটো চাই দেখিছোঁ চি এম ছাৰে যিটো কৈছে আজি ইমান দিনে তেওঁ একো বক্তব্য শুনা নাছিলোঁ আজি শুনি আচৰিত হৈছোঁ ইমান তৎক্ষণাত নাইণ্টি পাৰ্চেণ্ট জাহাংগীৰ বুলি ক'ব পাৰিছে যদি জাহাংগীৰ বুলি ক'বই পাৰিছে সুনীল গগৈ ক'ত আছে তেওঁলোকে এতিয়ালৈকে উলিওৱাত কিয় ব্যৰ্থ হৈছে সেইটো কাৰণে যদি তেওঁলোকে নাইণ্টি পাৰ্চেণ্টেই গম পাইছে সেইটো কাৰণে মই চি এম চাৰক অনুৰোধ জনাইছোঁ যে তেওঁ সুনীল গগৈ মৃতদেহেই হওক বা জীৱিতই হওক সোনকালে আমাক উলিয়াই দিব লাগে চাওক পুলিচে মোক জনোৱা মতে অৱশ্যে আনুষ্ঠানিক ফৰেঞ্চিকৰ কাম চলি আছে পুলিচৰ অনুসন্ধান মতে সেই মৃতদেহটো সুনীল গগৈ হোৱাৰ সম্ভাৱনা অতিকে কম এইটো এক প্ৰকাৰ সুনীল গগৈৰ মৃতদেহ নহয় বুলিয়েই ক'ব পাৰি এনেকুৱা এটা পৰ্যায়ত আমাৰ ইনভেষ্টিগেশ্যনে আহি পাইছে পুলিচৰ অনুসন্ধান মই বহুত কমেণ্ট দিয়াটো উচিত নহয় কিন্তু যিখিনি আমি পাৰিপাৰ্শ্বিক বা পৰিৱেশগত ইনকুৱাৰী হৈছে ছাৰকামটেঞ্চিয়েল ইনকুৱাৰী হৈছে সেই গোটেই ইনকুৱাৰীখিনি যদি দেখা যায় তেতিয়াহ'লে ই এক প্ৰকাৰ নাইণ্টি পাৰ্চেণ্ট আমি কনফাৰ্ম বুলি ক'ব পাৰোঁ যে মৃতদেহটো সুনীল গগৈৰ নহয় তেনেকুৱা এটা কিন্তু ই এইটো হ'ল পুলিচৰ এটা অবজাৰ্ভেশ্যন কিন্তু তাক বিজ্ঞান লাগিব চাইন্স লাগিব চি এফ এল হায়দৰাবাদে অহা কালি বা পৰহি ৰিপৰ্টটো দিব তেওঁৰ আমি ডি এন এ চেম্পুল লৈছোঁ হয় তেওঁলোকে এজন দলীয় কৰ্মীক এনেকুৱা অৱস্থা এটা হওঁতো চি এম ছাৰে ইমান দিনে মাত মতা নাছিলে কিন্তু আজি এইখিনি কথা শুনি মোৰ অনুভৱ হৈছে কেছটো তেওঁলোকে বেলেগ কিবা ফাললৈ নিবলৈ বিচাৰিছে নেকি মোৰ তেনেকুৱা অলপ সন্দেহ হৈছে যিয়ে নহওক তেওঁলোকে মোক শুদ্ধ বিচাৰটো দিয়ক মই তাকেই বিচাৰোঁ হ'বও পাৰে সেইটো মই ইমান বিশ্বাসেৰে ক'বও নোৱাৰোঁ কিন্তু হ'লেও তেওঁলোকে মোক এতিয়া মুঠতে নিয়াই লাগে আৰু যদি সুনীল গগৈ নহয় সুনীল গগৈক উলিয়াই আনি দিব লাগে মোক সেইটোৱেই লাগে এতিয়া সন্দেহটো হৈছে কাৰণ কেলৈ আমি সৰু সুৰা মানুহ আমাৰ কথাবোৰৰ কোনো মূল্য নাথাকে আমাৰ দুখ সুখৰ কোনো মূল্য নাথাকে গতিকে তেওঁলোকে সেইবিলাকৰ মূল্য বুজিও নাপায় সেইটো কাৰণে মোক মোক মানুহজনক উলিয়াই দিব লাগে মোৰ কথা হ'ল সেইটোৱেই আৰু ধুবুৰীৰ পৰাও এতিয়া যিটো নিউজ পাইছোঁ তেওঁলোকৰ ঘৰৰ মানুহগৰাকীয়ে কৈছে যে আমাৰ ইয়াত থকা পাঁচ বছৰ হৈছে আৰু পাঁচ লাখ টকা দিবলৈ আছে এইটো সম্পূৰ্ণ মিছা কথা আমাৰ ইয়াত থকা এবছৰ হৈছে আৰু তেওঁলোকৰ লগত প্ৰায় আমাৰ লেনা দেনা নাই বুলিয়ে ক'ব পাৰি আজি মই সেই কালি নিউজটো পাই লগতে ভায়েকলৈ ফোন কৰিছোঁ ভায়েকে কৈছে বৌ সেইটো আপুনি চিন্তা নকৰিব আপোনালোকৰ পৰা আমাৰ পইচা প্ৰায় পাবলৈ নাই আপুনি সেইটো জানেই এইটো আমাৰ বৌহঁতক কোনোবাই ক'বলৈ কৈছে চাগে সেইটো কাৰণে কৈ দিছে

সেইটো আমি জানিছিলোঁ অন্য বেলেগ আমি একো বেয়া পোৱা নাছিলোঁ